এই আপোনালোকে এটা বস্তু শিক্ষান্ত পৰীক্ষাটো নাথাকে শিক্ষা কন্টিনিউ হ'ব গতিকে এটো বিদ্যালয় শিক্ষা যেনেকে 8ত পৰীক্ষা হয় 9ত পৰীক্ষা হয় তেনে ধৰণৰ পৰীক্ষা এটা দশমত দশম শ্ৰেণীত হ'ব ক্লাস 5 ক্লাস 8 আৰু ক্লাস 10 তিনিটা বৃত্তিৰ ব্যৱস্থা কৰা হৈছে আনন্দৰাম বৰুৱাৰ নামত আৰু তাৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হ'ব দ্বাদক শ্ৰেণীত বাণীকান্ত কাকতি বটাটো এতিয়া যেনে ধৰণে আছে হেতু তেনে ধৰণে কন্টিনিউ কৰিব কিন্তু দশম শ্ৰেণী আনন্দৰাম বৰুৱা বটা এতিয়া পঞ্চম অষ্টম আৰু দশম তিনিটা বৰ্ষত ছাত্ৰ-ছাত্ৰীসকলে প্ৰদান কৰা চক এই আপোনালোকে এটা বস্তু শিক্ষান্ত পৰীক্ষাটো নাথাকে শিক্ষা কণ্টিনিউ হ'ব গতিকে এইটো বিদ্যালয় শিক্ষা যেনেকে 8ত পৰীক্ষা হয় 9ত পৰীক্ষা হয় তেনে ধৰণৰ পৰীক্ষা এটা দশমত দশম শ্ৰেণীত হ'ব ক্লাছ 5 ক্লাছ 8 আৰু ক্লাছ 10 তিনিটা বৃত্তিৰ ব্যৱস্থা কৰা হৈছে আনন্দৰাম বৰুৱাৰ নামত আৰু তাৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হ'ব দ্বাদক শ্ৰেণীত বাণীকান্ত কাকতি বটাটো এতিয়া যেনে ধৰণে আছে সেইটো তেনেধৰণে কণ্টিনিউ কৰিব কিন্তু দশম শ্ৰেণীৰ আনন্দৰাম বৰুৱা বটা এতিয়া পঞ্চম অষ্টম আৰু দশম তিনিটা বৰ্ষত ছাত্ৰ-ছাত্ৰীসকলে প্ৰদান